নমস্কাৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে দা স্পট অন আৰু দিবলৈছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। আজি তিনিচুকীয়াত উপস্থিত হৈছেগৈ ডিজিপি জিপি সিং আৰু তিনিচুকীয়াত উপস্থিত হৈ জিপি সিঙে পাঁচখনকৈ জিলাৰ এছ পিৰ সৈতে বৈঠকত মিলিত হৈছে আৰু যিহেতুকে আগন্তুক স্বাধীনতা দিৱসত কেনেধৰণৰ দৰাচলতে পদক্ষেপ গ্ৰহণ কৰিব, আৰক্ষীৰ বিভাগটোৱে কেনেধৰণে দৰাচলতে সজাগতামূলক নীতি ব্যৱহাৰ কৰিব আৰক্ষী বিভাগটোৱে, তাৰ ওপৰত আজি আলোচনা কৰা পৰিলক্ষিত হয়। আনহাতে আইন শৃংখলা বৰ্তমান সময়ত যিহেতুকে দেশত প্ৰায় লোকে নমনা হৈছে, তাৰ বাবে আৰক্ষীক এতিয়া বিশেষ আহ্বান জনোৱা পৰিলক্ষিত হৈছে। ডিজিপি জিপি সিঙে কেনেধৰণে দৰাচলতে তেনে লোকৰ প্ৰতি ব্যৱস্থা গ্ৰহণ কৰিব আৰক্ষীয়ে, সেইসমূহ বিষয় সামৰি আজি ডিজিপি জিপি সিং তিনিচুকীয়াত উপস্থিত হৈছিলগৈ আৰু তিনিচুকীয়াত উপস্থিত হৈ গৈ তেখেতে বৈঠকত মিলিত হোৱা পৰিলক্ষিত হৈছে। পাঁচখনকৈ জিলাৰ এছ পিৰ সৈতে বৈঠকত মিলিত হৈছে ডিজিপি জিপি সিং। এই মুহূৰ্তত জনাইছো গুৰুত্বপূৰ্ণ খবৰ দা স্পট অনৰ দৰ্শকসকলক ফুল প্লেটৰ জৰিয়তে লৈ আহিছো এই মুহূৰ্তত সবিশেষ। তিনিচুকীয়াত বিশেষ বৈঠকত ডিজিপি জিপি সিং আৰু উজনিৰ পাঁচ জিলাৰ এছ পি সকলৰ সৈতে বিশেষ বৈঠকত জিপি সিং আইন শৃংখলাৰ লগতে উগ্ৰপন্থীৰ কাৰ্যকলাপ সন্দৰ্ভতো আলোচনা, যিহেতুকে সমাগত স্বাধীনতা দিৱস আৰু স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি এই বৈঠকৰ আহ্বান জিপি সিঙৰ, বিশেষকৈ স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি এই বিশেষ বৈঠকৰ আয়োজন কৰা পৰিলক্ষিত হৈছে। ডিজিপি জিপি সিং আজি তিনিচুকীয়াত গৈ উপস্থিত হৈছে। ইয়াৰ পূৰ্বে তেখেতে নামনি অসমৰ পাঁচখনকৈ জিলাৰ এছ পিৰ সৈতে বৈঠকত মিলিত হোৱা পৰিলক্ষিত হৈছিল আৰু বৈঠকত মিলিত হৈ তেখেতে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছিল। নামনি অসমৰ পাঁচখনকৈ জিলাৰ আৰক্ষীৰ সৈতে তেখেত যিহেতুকে বৈঠকত মিলিত হোৱা পৰিলক্ষিত হৈছিল আৰু আজিৰ দিনটো তেখেত তিনিচুকীয়াত গৈছে। তিনিচুকীয়াত গৈ তেখেতে উজনি অসমৰ পাঁচখনকৈ জিলাৰ এছ পিৰ সৈতে দৰাচলতে এতিয়া বৈঠকত মিলিত হৈছে আৰু এছ পিসকলে যিকেইটা অঞ্চলত তেখেতসকলৰ ডিউটি আছে, যিকেইটা অঞ্চলত তেখেতসকলে নিৰাপত্তাৰ দায়িত্বত আছে, সেই নিৰাপত্তাৰ দায়িত্ব থকা অঞ্চলকেইটাত আইন শৃংখলা যদি ভংগ কৰা হৈছে, আইন শৃংখলা যদি ভংগ হৈছে, তেতিয়াহ'লে সেই আইন শৃংখলা ভংগকাৰীৰ বিৰুদ্ধে কেনেধৰণে দৰাচলতে আৰক্ষীয়ে পদক্ষেপ গ্ৰহণ কৰিব সেই সন্দৰ্ভত ডিজিপি জিপি সিঙে এতিয়া কঠোৰ হোৱা পৰিলক্ষিত হৈছে। কঠোৰ হৈছে ডিজিপি জিপি সিং। আনহাতে তেখেতে স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখিছে, যিহেতুকে স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী, তাৰ পাকখনত এতিয়া ডিজিপি জিপি সিঙে আৰক্ষীসকলক সষ্টম কৰা পৰিলক্ষিত হৈছে যাতে কোনো ধৰণৰ কুটাঘাতমূলক ঘটনা সংঘটিত নহয়, তাৰ বাবে আৰক্ষীসকলক এতিয়া সষ্টম কৰা পৰিলক্ষিত হৈছে আৰু কেনেদৰে দৰাচলতে স্বাধীনতা দিৱস পৰ্যন্ত তেখেতসকলে নিৰাপত্তা প্ৰদান কৰিব সমগ্ৰ ৰাজ্যবাসীক, তাৰ বাবে আজি জিপি সিঙে তিনিচুকীয়াত আৰক্ষীৰ বিভাগৰ এছ পিসকলৰ সৈতে মিলিত হৈ দৰাচলতে বৈঠক পতা পৰিলক্ষিত হৈছে। তিনিচুকীয়াত উপস্থিত হৈছিলগৈ আৰু উজনি অসমৰ পাঁচখনকৈ জিলাৰ এছ পিৰ সৈতে বৈঠকত মিলিত হোৱাৰ খবৰ আহি পৰিছে, যিহেতুকে ইয়াৰ পূৰ্বে তেখেতসকলে ডিজিপি জিপি সিঙে নামনি অসমৰ পাঁচখনকৈ জিলাৰ আৰক্ষী অধীক্ষকৰ সৈতে, আৰক্ষী এছ পিৰ সৈতে দৰাচলতে কথা পতা পৰিলক্ষিত হৈছিল আৰু তেখেতে উল্লেখ কৰিছিল নামনি অসমৰ সেই পাঁচখনকৈ জিলাত যথেষ্ট পৰিমাণে অপৰাধ প্ৰৱণতা কমি গৈছিল বুলি তেখেতে উল্লেখ কৰিছিল আৰু তাৰপিছতে আজি তেখেত উজনিত গৈ উপস্থিত হৈছে। উজনিত গৈ উপস্থিত হৈ তেখেতসকলে আৰক্ষীৰ এছ পিসকলৰ সৈতে বৈঠকত মিলিত হোৱা পৰিলক্ষিত হৈছে। এছ পিসকলৰ সৈতে মিলিত হৈ দৰাচলতে বহুকেইটা পৰিকল্পনা কৰা পৰিলক্ষিত হৈছে। আইন শৃংখলা নিয়ম কানুন যিসকলে ভংগ কৰিছে তেখেতসকলৰ বিৰুদ্ধে দৰাচলতে কেনে পদক্ষেপ গ্ৰহণ কৰিব আৰক্ষীয়ে, সেই সন্দৰ্ভত আজি বৈঠকত মিলিত হোৱা পৰিলক্ষিত হৈছে ডিজিপি জিপি সিং। এই মুহূৰ্তত জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ, আজি তিনিচুকীয়াত পাঁচখনকৈ জিলাৰ উজনি অসমৰ পাঁচখনকৈ জিলাৰ এছ পিৰ সৈতে বৈঠকত মিলিত হৈছে ডিজিপি জিপি সিং আৰু স্বাধীনতা দিৱসৰ পাকখনত কেনেধৰণে সজাগতামূলক পৰিৱেশ সৃষ্টি কৰিব, কেনেদৰে ৰাজ্যবাসীক দৰাচলতে নিৰাপত্তা প্ৰদান কৰিব যাতে কোনো ধৰণৰ কুটাঘাতমূলক ঘটনা সংঘটিত নহয়, তাৰ বাবে এতিয়া আৰক্ষীক সষ্টম কৰা পৰিলক্ষিত হৈছে ডিজিপি জিপি সিঙে। আৰু ডিজিপি জিপি সিঙে যিকেইটা অঞ্চলত অপৰাধ প্ৰৱণতা দৰাচলতে বৃদ্ধি পাইছে, আইন শৃংখলা নমনা উচ্ছৃংখল ব্যক্তিসকল আছে, তেনে অঞ্চলত দৰাচলতে আৰক্ষীয়ে কেনেদৰে কাম কৰিব, তেনে লোকসকলৰ বিৰুদ্ধে আৰক্ষীয়ে কেনে কাম কৰিব, তাৰ ওপৰত আজি ডিজিপি জিপি সিঙে এই বিশেষ বৈঠকখন আয়োজন কৰা বুলি খবৰ আহি পৰিছে। এই মুহূৰ্তত জনাইছো তিনিচুকীয়াত বিশেষ বৈঠকত ডিজিপি জিপি সিং আৰু উজনি জিলাৰ পাঁচখনকৈ জিলাৰ পাঁচজনকৈ এছ পিৰ সৈতে এতিয়া
বৈঠকত মিলিত হৈছে, তিনিচুকীয়াত গৈছে ডিজিপি জিপি সিং, ইয়াৰ পূৰ্বে নামনি অসমত তেখেত অহা পৰিলক্ষিত হৈছিল, আৰু বিভিন্ন ধৰণৰ একচন মুড গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। বিভিন্ন সময়ত একচন মুড গ্ৰহণ কৰিছে ডিজিপি জিপি সিঙে, আৰক্ষী বিভাগটো কেনেদৰে সষ্টম কৰিব ৰাখে কৰি ৰাখিব পাৰে তাৰ বাবে এতিয়া ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে ডিজিপি জিপি সিঙে।